জাতিৰ পিতা মহাত্মা গান্ধীৰ জন্মজয়ন্তী উদযাপনৰ নামত একাংশ লোকে কৰিলে বহুৱালি। মহাত্মা গান্ধীৰ ফটো আঁৰি হিন্দী গীতৰ তালে তালে উদ্যম নৃত্য কৰাক লৈ এতিয়া ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। অনুষ্ঠানত উপস্থিত আছিল আৰক্ষী অধীক্ষক আৰু স্থানীয় বিধায়ক ৰূপ শৰ্মাও। গান্ধী জয়ন্তীত বিজতৰীয়া সংস্কৃতিৰ পোহৰ নগাঁৱত ডিজেৰ তালে তালে উদ্যম নৃত্য, সুৰীয়া সংগীত, নৃত্যৰ বাহাৰ, মাৰাথান 3.0, ৰাইজে ফূৰ্তি কৰিছে। চাকৰিলৈ আহি এওঁলোক কেইজনেও ৰখিব নোৱাৰিলে। গীতৰ তালে তালে বেপেৰুৱা নৃত্য কৰিলে তেওঁলোকেও। এইবাৰ চাওক এই দুজনৰ নৃত্য, এককভাৱে নাচিলে মন খুলি। ৰ'ব, আপোনালোকে বান্দৰ নাচ চাইহে আছে, কিন্তু কোন ক'ত কিয় বিখ্যাত সেয়া চাগৈ ভাবি আছে। মহামানৱ মহাত্মা গান্ধীৰ আজি জন্মদিন উপলক্ষে নগাঁৱৰ ৰটাৰী ক্লাবে গান্ধী জয়ন্তী উদযাপনৰ নামত বহুৱালি কৰিলে। মঞ্চৰ কাষত মহাত্মা গান্ধীৰ ফটোৱাৰী, হিন্দী গীত বজাই উদ্যাম নৃত্য ৰটাৰী ক্লাবৰ একাংশৰ। লক্ষণীয়ভাৱে কিছু সময়ৰ পূৰ্বে এই অনুষ্ঠানটোত উপস্থিত আছিল নগাঁও জিলাৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ আৰু স্থানীয় বিধায়ক ৰূপক শৰ্মাও। গান্ধী জয়ন্তীৰ দিনাই জাতিৰ পিতাক চূড়ান্ত অপমান নগাঁৱত। গান্ধী জয়ন্তী উদযাপনৰ নামত এইসকল লোকে কৰা এই নিন্দনীয় কাৰ্যক সকলোৱে একমুখে গৰিহণা দিছে। মননশীল আলোচনা কিংবা আন কাৰ্যসূচীৰ পৰিৱৰ্তে ৰটাৰী ক্লাবৰ একাংশ সদস্যই বিজতৰীয়া সংস্কৃতিৰ পৰিভৰ ঘটালে নগাঁৱত। এই ঘটনাক লৈ এতিয়া সৰ্বত্ৰ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।